ছাত্ৰীসকল আজি আমি তোমালোকৰ ৰাজনীতি বিজ্ঞান বিষয়টোৰ দ্বিতীয়টো গোট প্ৰথম যিখন খণ্ড সেই প্ৰথম খণ্ডৰ দ্বিতীয়টো গোট দ্বি ৰাষ্ট্ৰবাদৰ অৱসান সেই বিষয়ে আলোচনা কৰিম। আগৰ পাঠত তোমালোকৰ লগত আমি শীতল যুদ্ধ কি বা দ্বিতীয় বিশ্বযুদ্ধৰ পাছত কিদৰে গোটেই বিশ্বখন দুটা গোটত বিভক্ত হৈ গৈছিল আৰু এই দুটা গোটত বিভক্ত বিশ্বখন কিদৰে পুনৰ এটা গোট ইয়াৰ পৰা নোহোৱা হৈছিল সেই বিষয়ে আমাৰ এই পাঠটোত বিশেষত্ব আছে আৰু এই পাঠটোৰেই নাম হৈছে দ্বি ৰাষ্ট্ৰবাদৰ অৱসান। যিহেতু আমি জানিছিলোঁ যে দ্বিতীয় বিশ্বযুদ্ধৰ ঠিক শেষ হোৱাৰ লগে লগেই গোটেই বিশ্বতে এক ধৰণৰ যুদ্ধ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছিল য'ত যুদ্ধ প্ৰত্যক্ষভাৱে হোৱা নাছিল কিন্তু দুয়োপক্ষৰ মাজত যুদ্ধ হ'বলৈ প্ৰস্তুতিৰ আখৰা চলাইছিল। তেওঁলোকৰ মাজত এটা অঘোষিত তেওঁলোকৰ মাজত এটা প্ৰতিযোগিতা চলিছিল যে গোটেই বিশ্বতে তেওঁলোকৰ আধিপত্য অধিক আৰু সেই গোট দুটাই আছিলে এটাৰ নেতৃত্ব দিছিলে USA আৰু আনটোৰ নেতৃত্ব দিছিলে USSR-এ। এতিয়া আমি যিহেতু দ্বি ৰাষ্ট্ৰবাদৰ অৱসান পঢ়িবলৈ যাম ইয়াত আমি দেখিবলৈ পাম USSR-ৰ পতন। USSR কিদৰে পতন হ'ল এই USSR-ৰ পতনৰ লগত জড়িত কাৰণসমূহনো কি কি বা কি পৰিস্থিতিতনো USSR পতন হ'বলগীয়া হ'ল সেই কাৰণসমূহ মূলত আমাৰ এই পাঠটোত আছে আৰু এই বিষয়ে আজি আমি আলোচনা কৰিম। এতিয়া চাওঁ আহা দ্বি ৰাষ্ট্ৰবাদৰ অৱসানৰ আগ কথাখিনি আমি জানি লওঁ মূলত কি আছিলেনো। যিহেতু আমি আগৰ পাঠতেই পঢ়ি আহিছোঁ যে শীতল যুদ্ধৰ সময়ত জাৰ্মানীক যেতিয়া পৰাভূত কৰি জাৰ্মানীক কেন্দ্ৰ কৰি জাৰ্মানীত এখন বৃহৎ দেৱাল গঠন কৰি দিছিলে যিখনক বাৰ্লিন দেৱাল বুলি জনা গৈছিলে। সেই বাৰ্লিনত জাৰ্মানীৰ বাৰ্লিনত গঠিত হোৱা সেই দেৱালখনে শীতল যুদ্ধৰ এক ধৰণৰ মহৎ স্বাক্ষৰ বহন কৰি আহিছিল। শীতল যুদ্ধ যে চলিছে দুয়োপক্ষৰ মাজত যে এক আধিপত্য বিস্তাৰৰ যুদ্ধ চলি আছে সেই কথাৰ স্বাক্ষৰ বহন কৰি আছিল বাৰ্লিন দেৱালখনে। কিন্তু কি হ'ল 1989 চনত ইয়াত লাহে লাহে জনসাধাৰণৰ যিহেতু ক্ষোভিত হৈছিল তেওঁলোকে এই বাৰ্লিন দেৱালখন 1989 চনত ভাঙি পেলাইছিল। এই ধৰণৰ এটা যেতিয়া নাটকীয় ঘটনা এই নাটকীয় ঘটনাৰ এক ঐতিহাসিক শিকলিস্বৰূপে দ্বিতীয় বিশ্বৰ পতনৰ পথ মুকলি কৰি দিছিল যিটোৱে শীতল যুদ্ধৰ অৱসান হোৱাত সহায় কৰিছিল। দ্বিতীয় বিশ্বযুদ্ধৰ দ্বাৰা দ্বিখণ্ডিত হোৱা জাৰ্মানী পুনৰ একত্ৰিত হৈ পৰিছিল আৰু এই একত্ৰীকৰণে এখনৰ পাছত আনখনকৈ 8খন প্ৰায় ইউৰোপীয়ান ৰাষ্ট্ৰ ছোভিয়েট সাম্যবাদী ছত্ৰছায়াৰ পৰা আঁতৰি আহিছিল লাহে লাহে এই দ্বিখণ্ডীকৰণৰ ঠিক পাছতেই। এই শীতল যুদ্ধৰ আৰম্ভণিৰ পৰা শেষলৈ ছোভিয়েট ৰাছিয়া ধ্বংস হোৱাৰ প্ৰধান কাৰণ বা কোনো ধৰণৰ কিন্তু এই কাৰণবিলাক যদি আমি চাওঁ তেন্তে ইয়াৰ কিন্তু কোনো ধৰণৰ সামৰিক মানে শক্তি নাছিলে। সামৰিক শক্তিৰ কাৰণে তেওঁলোকৰ ভাঙোন আৰম্ভ হোৱা নাছিলে। ইয়াত আছিলে মূলত জনসাধাৰণৰ বিদ্ৰোহ আৰু এই বিদ্ৰোহেনো কিয় গা কৰি উঠিলে বা ছোভিয়েট ইউনিয়ননো কিয় ভংগ হ'বলগীয়া হ'ল বা এই বিখ্যাত বাৰ্লিন দেৱাল যিখনৰ বিষয়ে আমি ইতিমধ্যেই পঢ়ি আহিছোঁ যিখনৰ দৈৰ্ঘ্য আছিলে 150 কিলোমিটাৰ 1961 চনতে বনোৱা হৈছিলে সেই দেৱালখন 1989 চনৰ 9 নৱেম্বৰৰ দিনা জনসাধাৰণে ইয়াক ভাঙি এই যে 28 বছৰ সময় থিয় দি থকা দেৱালখন ভাঙি জাৰ্মানীক একত্ৰীকৰণ কৰি সাম্যবাদী শাসনৰ পতনৰ যি ইংগিত বহন কৰিলে এই ইংগিতেই আছিলে দ্বি ৰাষ্ট্ৰবাদ অৱসানৰ আৰম্ভণি। ইয়াৰ পাছতেই যদি আমি চাওঁ তেন্তে দেখিম আমি জানিব লাগিব যে ছোভিয়েট ব্যৱস্থাটোনো কি আছিলে। প্ৰকৃততে ছোভিয়েট ব্যৱস্থাটোনো
কি যেটুক আমি সকলোৱে এটা আমাৰ পৰিচিত নাম হৈ পৰিছে ইউ এছ এছ আৰ ইউনিয়ন অফ সোভিয়েত সোশিয়ালিষ্ট রিপাবলিক। এই ইউনিয়ন অফ সোভিয়েত সোশিয়ালিষ্ট রিপাবলিক কেতিয়ানো গঠন হ'ল? এই ইউএছএসআরৰ গঠন হ'ল 1917 সমাজবাদী আন্দোলনৰ পাছত। যেতিয়া 1917 সমাজবাদী আন্দোলনৰ আগলৈকে কি আছিলে তোমালোকে জানিবৰ বাবে মই কৈ থৈছোঁ। যিহেতু আমি জানো যে প্ৰথম বিশ্বযুদ্ধ হৈছিলে 1914 পৰা 1918 চনলৈকে। সেই সময়ত ৰাছিয়া আছিলে, ৰাছিয়াই জাৰ্মানীৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। আৰু সেই যুদ্ধত ৰাছিয়াৰ কি হ'ল, তেওঁলোকৰ বেছিভাগ সৈন্যই আছিলে তোমাৰ খেতিয়ক শ্ৰেণী আছিলে, তেওঁলোকে শ্ৰমিক আছিলে, তেওঁলোক ভালদৰে প্ৰশিক্ষণপ্ৰাপ্ত সেনা নাছিল, যিটোৰ বাবে তেওঁলোকৰ বহুত বেছি খৰচ হৈছিল আৰু লগতে তেওঁলোকৰ অৱস্থা দুৰ্বল হৈ আহিছিল, তেওঁলোকৰ খাবলৈ বস্তু নোহোৱা হৈছিলে। এনেকুৱা এক পৰিৱেশত ৰাছিয়াত যি সমাজবাদী এক সাম্যবাদী আন্দোলনে গা কৰি উঠিলে, যাৰ লেনিনৰ আমি নাম ল'ব লাগিব এই ক্ষেত্ৰত, লেনিনৰ নেতৃত্বৰ সূচনা হোৱা যাক বিখ্যাত অক্টোবৰ বিপ্লৱ বুলিও জনা যায়। সেই 1917 চনত যি হৈছিলে সেই বিখ্যাত অক্টোবৰ বিপ্লৱৰ পিছতেই ৰাছিয়াত এটা সমাজবাদী ব্যৱস্থা প্ৰৱৰ্তিত হয়। আৰু সেই সমাজবাদী ব্যৱস্থাটো এই যিটো ইউ এছ এছ আৰৰ গঠন হ'ল, এই গঠনৰ ক্ষেত্ৰত ছোভিয়েট ব্যৱস্থা এটা যিটো হ'ল সেইটোৰ কিহৰ ওপৰত প্ৰতিষ্ঠিত আছিলে, তেওঁলোকে পুঁজিবাদৰ সম্পূৰ্ণ ওলোটা যিটো মতবাদ সমাজবাদক তেওঁলোকে সমৰ্থন কৰিলে, সমাজবাদী ধাৰণাৰ ওপৰত প্ৰতিষ্ঠিত আছিল এই ছোভিয়েট ব্যৱস্থাটো। দ্বিতীয়তে যদি চাওঁ আমি তেন্তে দেখিম ইয়াৰ মূল লক্ষ্য আছিলে আৰ্থ সামাজিক সমতা আৰু ন্যায়। যিহেতু সমাজবাদে গোটেই সমাজতে ন্যায় প্ৰতিষ্ঠা হোৱাটো বিচাৰে, তেওঁলোকে ব্যক্তি বিশেষতকৈ সমাজক বেছি গুৰুত্ব দিয়ে। ছাপ'জ আমি যদি চাওঁ আমাৰ ভাৰতবৰ্ষত এতিয়া সকলো মানুহে ধৰা খেতি কৰে, নিজৰ এটুকুৰা মাটি থাকে, কাৰোবাৰ কম কাৰোবাৰ বেছি, কিন্তু তেওঁলোকে সেই অনুপাতে উৎপাদন কৰে। কিন্তু সমাজবাদী ব্যৱস্থাটোত কি হয়, এটুকুৰা মাটি থাকিব, তাত সকলোৱে খেতি কৰিব আৰু সেই খেতিৰ পৰা উৎপাদিত যি অৰ্থ বা উৎপাদিত যি সামগ্ৰী, সেই সামগ্ৰী সেই বিশেষ ব্যক্তিসকলৰ তেওঁলোকৰ পৰিয়ালত যিমানজন সদস্য আছে সেই সদস্য অনুসৰি বিতৰণ কৰি দিব, সমানে ভাগ কৰি দিব তেওঁলোকৰ মাজত। এনেকুৱা এটা ব্যৱস্থা সমাজবাদে পোষণ কৰে, সমাজবাদে সমৰ্থন কৰে। নেক্সট আহিলে আমাৰ ৰাষ্ট্ৰ পৰিচালনাৰ বাবে এটাই মাত্ৰ তাত ৰাজনৈতিক দল থাকিব, সেইটোৱে হৈছে সাম্যবাদী দল। তাত কোনো ধৰণৰ বিৰোধী দল নাথাকে। এতিয়া ধৰা আমাৰ ভাৰতবৰ্ষত বহুত ৰাজনৈতিক দল আছে, তাৰে ভিতৰত যদি বিজেপিয়ে এতিয়া গভৰ্ণমেণ্ট পাতি আছে আৰু বিজেপিয়ে যদি কিবা ভাল কাম নকৰে তেতিয়া বিৰোধী দলে একদম টপককৈ ধৰিব, মুখ পাতি ধৰিব। সেই তেনেকুৱা ধৰণৰ ব্যৱস্থাটো সাম্যবাদী দেশখনত নাই, ব্যৱস্থাটোত নাছিলে, ৰাজনৈতিক দল যিহেতু এটাই। আৰু ইয়াৰ গোটেই অৰ্থনীতিটো ৰাষ্ট্ৰই পৰিকল্পনা কৰে আৰু ৰাষ্ট্ৰই নিয়ন্ত্ৰণ কৰে গোটেই অৰ্থনৈতিক ব্যৱস্থাটো। তাত ব্যক্তি বিশেষৰ যিহেতু তাত বাক স্বাধীনতাটো নাই বুলি ক'ব পাৰি, সেই ফ্ৰীডমখিনি ব্যক্তিক দিয়া হোৱা নাছিল। এইটোৱেই হৈছে ছোভিয়েট ব্যৱস্থা যিটো 1917 চনৰ সমাজবাদী আন্দোলনৰ পাছত গঢ় লৈ উঠিছিল। ইয়াৰ পাছতেই যদি আমি চাওঁ তেন্তে দেখিম যে দ্বিতীয় বিশ্বযুদ্ধ যিখন হ'ল সেই দ্বিতীয় বিশ্বযুদ্ধৰ পাছতনো কি হৈছিলে, প্ৰকৃততে ছোভিয়েট ব্যৱস্থাটো কেনেকুৱালৈ আহিলে। দ্বিতীয় বিশ্বযুদ্ধ আমি যিহেতু ইতিমধ্যে জানিছিলোঁ যে তাত এটা মিত্ৰ শক্তি আছিলে আৰু এটা চক্ৰ শক্তি আছিলে। সেই তাত এটা গোটত যুদ্ধ কৰিছিলে আমেৰিকা, ইউএছএ, ইউএছএছআৰ, ফ্ৰান্স, ব্ৰিটেইনে, আৰু আনটো গোটত আছিলে জাৰ্মানী, ইটালী, জাৰ্মানী আছিলে, ইটালী আছিলে, এণ্ড আৰু কোন আছিলে, জাপান আছিলে, এই দেশকেইখনে এক্সিছ গোটটোত। গতিকে যেতিয়া এই এক্সিছ গোটটো এলাইজ গোটৰ হাতত মিত্ৰশক্তি চক্ৰ শক্তি মিত্ৰশক্তিৰ হাতত যেতিয়া পৰাজিত হ'ল, সেই যে যিকেইখন দেশ আছিলে জাৰ্মানীৰ অধীনত, সেই দেশসমূহে পূব ইউৰোপৰ যিকেইখন দেশ,
সেইকেইখন ৰাষ্ট্ৰ কি কৰিলে ছোভিয়েট শাসনৰ তললৈ গুচি আহিলে আৰু তেওঁলোকৰ যি অৰ্থনৈতিক আৰু ৰাজনৈতিক ব্যৱস্থা সেই অৰ্থনৈতিক আৰু ৰাজনৈতিক ব্যৱস্থা ছোভিয়েটৰ আৰ্হিত গঢ়ি তোলা হ'ল আৰু ইয়াৰ লগতে ছোভিয়েটৰ দ্বিতীয় বিশ্বযুদ্ধৰ পাছতে কি কৰিলে এক ধৰণৰ ৱাৰ্চ' চুক্তি সম্পাদন কৰিলে তেওঁলোকৰ মাজত আমি ইতিমধ্যেই পঢ়িছোঁ যিহেতু ইউ এছ এ নিজকে সামৰিক শক্তি দেখুৱাবৰ বাবে সামৰিক গোট নাটো চিয়েটো চেণ্ট্ৰ গঠন কৰিছিলে প্ৰথম অৱস্থাত নাটো আছিলে আৰু সেই নাটোৰ মানে পৰিপ্ৰেক্ষিততে নাটোৰ মানে সলনি নাটক উত্তৰ দিয়াৰ পৰিপ্ৰেক্ষিততে গঠন হৈছিলে ছোভিয়েট ইউনিয়নৰ অধীনত সেইটো আছিলে ৱাৰ্চ' চুক্তি সেইটো এটা সামৰিক গোট আছিলে তেওঁলোকৰ মাজত সামৰিক মিত্ৰ গোট এই ৱাৰ্চ' চুক্তি এনেধৰণৰ ব্যৱস্থাবোৰ দ্বিতীয় বিশ্বযুদ্ধৰ পাছত তেওঁলোকৰ ছোভিয়েট ব্যৱস্থাটোত আমি দেখিবলৈ পাইছিলোঁ ইয়াৰ উপৰি আমি যদি চাওঁ আমি পাছৰ পাঠতে আলোচনা কৰিম এই সম্পৰ্কে ছোভিয়েট ব্যৱস্থাটো কি আছিলে ছোভিয়েট ইউনিয়ন খুবেই বেছি ইয়াৰ যাতায়াত ব্যৱস্থা উন্নত আছিলে ইয়াত যিবিলাক ধৰণৰ সামগ্ৰী লাগে শক্তি আহৰণৰ যিবিলাক উপাদান ধৰা তেল হওক লৌ পিতল এইবিলাক যথেষ্ট পৰিমাণে আছিলে তাত আৰু ইয়াৰ লগতে ইয়াত যি ঘৰুৱা উৎপাদিত বস্তু সেই ঘৰুৱা উৎপাদিত বস্তুৰ এক বৃহৎ বজাৰ আছিল তেওঁলোকৰ তেওঁলোকৰ এটা সৰু পিনৰ পৰা গাড়ীলৈকে তেওঁলোকে ঘৰুৱা উৎপাদনৰ বেহা বেপাৰ কৰিব পাৰিছিল গোটেই ছোভিয়েট ইউনিয়নে লগতে তেওঁলোকে ইয়াৰ উপৰিও কিন্তু ছোভিয়েট ব্যৱস্থাটোত কি কৰিছিলে জনকল্যাণমূলক বিভিন্ন ব্যৱস্থা তেওঁলোকে হাতত লৈছিলে স্বাস্থ্য ক্ষেত্ৰতেই হওক শিক্ষা ক্ষেত্ৰতেই হওক শিশু কল্যাণ বা মানুহৰ বাবে একেবাৰে নিতান্তই আৱশ্যকীয় যিবিলাক সা সুবিধা সেই সা সুবিধাবিলাক ছোভিয়েট চৰকাৰে জনসাধাৰণক দিয়াৰ খুবেই বেছি যত্ন কৰিছিলে আৰু দিছিলে ইমানখিনি ভাল হোৱাৰ পিছতো ছোভিয়েট ব্যৱস্থাৰ কিছুমান দুৰ্বলতা আছিল সেই দুৰ্বলতাসমূহনো কি কি বা কিহৰ কাৰণেনো এই ছোভিয়েট ব্যৱস্থাটোৰ মাজত জনসাধাৰণৰ মাজত বিদ্ৰোহে কা কৰি উঠিলে যাৰ ফলত এই যি 15খন ৰাষ্ট্ৰৰ এটা গোট যাৰ মূল আছিলে ৰাছিয়া তাৰ লগতে আন 14খন ৰাষ্ট্ৰ গোট খাই আছিলে সেই গোটটো কিয় ভংগ হৈ গ'ল বা ইয়াৰ কাৰণসমূহ জানিম লগতে ইয়াত প্ৰভাৱ পেলোৱা অন্যান্য কাৰণসমূহো আমি পাছৰ যিটো ভিডিঅ' তোমালোকক দিম তাত তোমালোকক জনাম আশা কৰিছোঁ তোমালোকে এইখিনিলৈকে আমি ছোভিয়েট ব্যৱস্থাটোতোনো কি ছোভিয়েট ব্যৱস্থাটো বাদী ৰাষ্ট্ৰবাদৰ অৱসানত প্ৰথম কিদৰে বাৰ্লিন দেৱালে ভংগ হোৱাই কিদৰে ইয়াত সহায় কৰিলে বা ইয়াৰ পথ মুকলি কৰি দিলে বা এই দ্বিতীয় বিশ্বযুদ্ধৰ পাছত ছোভিয়েট ব্যৱস্থাটোনো কেনেধৰণেৰে গঢ় লৈ উঠিলে কেনেকুৱা ধৰণৰ আছিল এই কাৰণসমূহ আজি জানিলোঁ ইয়াৰ পাছৰ পাঠত আমি পেছৰখিনি আলোচনা কৰিম আশা কৰিছোঁ তোমালোকে এইখিনিলৈকে বুজি পাইছা ধন্যবাদ